Hello everyone, মই কল্যাণী এজেলিয়া গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আকৌ এজোপা ধুনীয়া ফুল লৈ আহিছোঁ। মই আজি এডেনিয়াম ফুলৰ ওপৰতে ভিডিঅ'টো দিবলৈ লৈছোঁ। কেনেদৰে যতন কৰিব পাৰি, কেনেদৰে ফুল ফুলাব পাৰি তাৰ ওপৰতে ভিডিঅ'টো দিছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিছোঁ আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্টো কৰিব আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বহু আশাৰে যেতিয়া বাট চাই থকা হয় এজোপা ফুল ফুলিব বুলি আৰু সেই ফুলজোপাত যেতিয়া কলি বা ফুলেৰে উপচি পৰে তেতিয়া কেইবাদিনলৈকে মনটো ভাল লাগি থাকে। এই এডেনিয়ামজোপাৰ ক্ষেত্ৰতো মোৰ তেনেকুৱাই হৈছে। মোৰ এইকেইদিন বহুত ভাল লাগি আছে। মোৰ এইবাৰ প্ৰথমবাৰৰ বাবে এডেনিয়াম ফুল ফুলিছে। মোৰ এইজোপা কেইবাবছৰো হ'ল, অৱশ্যে এইবাৰহে ফুল ওলাইছে। এই এডেনিয়াম ফুলবিলাক ফেব্ৰুৱাৰী মাহৰ পৰা ফুলিবলৈ লয়, কিন্তু মোৰ এতিয়া এই জুন মাহতহে ফুল ওলাইছে। এই এডেনিয়াম ফুলবিলাক ডাবুল আৰু ছিংগুল দুইটা পেটেলতে পোৱা যায় আৰু বহুত কালাৰত পোৱা যায়। খুব ভাল লাগে এই ফুলজোপা। ডেজাৰ্ট কেকটাছ বুলিও কয় এই ফুলজোপাক। মোৰ এডেনিয়াম গছ এইজোপা এজোপা আছে। ইয়াৰ কডেক্সটো অলপ ডাঙৰ হৈছে। এইটো এইজোপা এজোপা 4-5 বছৰ মানে হ'ল অৱশ্যে এইকেইজোপাত। এতিয়া ফুল অহা নাই বৰ্তমান এইকেইজোপাত। এই এডেনিয়ামজোপা মই যি দুজোপা দেখুৱালোঁ তাৰ পৰাই মই কাটিং কৰি লগোৱা হৈছিলে। ফেব্ৰুৱাৰী মাহত মই আগ এটা কাটিং কৰি লগাইছিলোঁ, অকল কক'পিটত লগাই থৈছিলোঁ। তাৰ পৰাই এই গছডাল হৈছে আৰু ফুল আহিছে। মোৰ বাকী মাদাৰ প্লেন কেইজোপাত ফুল অহাই নাই এতিয়ালৈকে। এই কাটিঙৰ পৰা লগোৱা জোপাতহে ফুল আহিছে। এডেনিয়াম ফুলৰ বাবে মাটি প্ৰস্তুতিৰ বাবে আপোনালোকে কক'পিট দিব পাৰে। শুকান গোবৰ, কেঁচুসাৰ, বালি, মাটি মিক্স কৰি লগালেই হ'ল। ইয়াত মই অকল কক'পিটে দিছিলোঁ। কক'পিটতে খুব ধুনীয়াকৈ ফুল আহিছে। মই এতিয়া মাটিখিনি চেঞ্জ কৰোঁতে কক'পিটে অলপ বেছিকৈ দিব লাগিব। আৰু এডেনিয়াম ফুলজোপা আপোনালোকে সদায় ৰ'দত ৰাখিব আৰু পানী কমকৈ দিব। সপ্তাহত এদিন অলপমান পানী দিলেই হ'ল। মই এইজোপা গছৰ পৰা ইয়াৰ পৰা এই ডালটো কাটিছিলোঁ, ফেব্ৰুৱাৰী মাহত কাটিছিলোঁ। কাটি অলপমান মই ইয়াত ফাংগিচাইড লগাই দিছিলোঁ যাতে গছডাল শুকাই নাযায়। ইয়াত মই ইটা, শুকান বালি, মাটি, কেঁচুসাৰ আৰু শুকান পাতৰ গুড়ি এইবিলাকেই দিওঁ। আৰু আপোনালোকে প্ৰতি বছৰে কডেক্সটো অলপমান মাটিৰ পৰা উলিয়াই দিব, তেতিয়া কডেক্সটো বাঢ়ি যাব আপোনালোকৰ। যি ঠাইত আপোনালোকৰ 5-6 ঘণ্টা ৰ'দ পৰে তেনে ঠাইত আপোনালোকে এডেনিয়ামজোপা ৰাখিব, তেতিয়া আপোনালোকৰ ফুল ফুলিব। মোৰ ইয়াত কলি আহিছিলে, বাহিৰত দুদিনমান ৰাখি দিয়াৰ বাবে কলিকেইটা আকৌ মৰি গ'ল। বাহিৰত মই বৰষুণতে দুদিনমান থৈছিলোঁ। অৱশ্যে বৰষুণতো থ'ব পাৰি। বৰষুণত থ'লে পাতবিলাক খুব ধুনীয়া হয়, গ্ৰ'টো ভাল হয়। মই এতিয়া আকৌ এই পিৰালিতে থৈছোঁ, পানী নপৰা ঠাইত ৰাখিছোঁ। যিহেতু মোৰ ইটো ডাল ফুলিলে এই ঠাইটুকুৰাতে, সেইবাবে মই এই ঠাইটুকুৰাতে এই দুজোপাক আনি থৈছোঁ। এই গছজোপাত ফাংগাছেও মাজে সময়ে আক্ৰমণ কৰে। এই কডেক্সটো মাজে সময়ে গেলি যায়। আপোনালোকে যদি আপোনালোকৰ ফাংগিচাইড পাউডাৰ থাকে মাজে সময়ে দিব আৰু স্প্ৰে কৰি দিব। আৰু যদি আপোনালোকৰ কডেক্সটো কেনেবাকৈ গেলি গৈছে শিপাবোৰ, তেতিয়াহ'লে কাটি মেলি আপোনালোকে ফাংগিচাইড পাউডাৰ লগাই দিব আৰু ফাংগিচাইড পাউডাৰ পানীত মিক্স কৰি কডেক্সটো এদিন ডুবাই ৰাখিব, বা এদিন নহ'লেও আপোনালোকে 1-2 ঘণ্টামান ৰাখি দিব। তাৰপিছত আকৌ নতুনকৈ ৰোপণ কৰিব, তেতিয়া আপোনালোকৰ এডেনিয়ামজোপা খুব ধুনীয়াকৈ গ্ৰ' কৰিব। মোৰ এটা কডেক্স এইটো নহয় অৱশ্যে। এইজোপা এবাৰ গেলি গৈছিল, যোৱা বছৰ গেলি গৈছিলে। মই এইটো কাটি মেলি আকৌ ফাংগিচাইড লগাই ৰোপণ কৰিলোঁ। এতিয়া আকৌ ধুনীয়াকৈ গ্ৰ' হৈছে।
এনেদৰে আপোনালোকে এডেনিয়াম যতন ল'ব। ময়ো এডেনিয়ামত ইমান পাৰ্গত নহয়, এইবাৰ মোৰ ফুল ফুলাৰ বাবেহে মই ভিডিঅ'টো দিছোঁ। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰো কৰিব, কমেণ্টো কৰিব। এনেদৰেই আপোনালোকে এডেনিয়াম ফুলৰ যতন ল'ব। পানী একেবাৰে কমকৈ দিব এডেনিয়ামত, একেবাৰে মাটিখিনি শুকাই গ'লেহে আপোনালোকে পানী দিব। এনেদৰেই যতন কৰি চাওকচোন। আজিলৈ আহিছোঁ।